Hello, Namaskar Bandhu Bandhavi Hokol, Mor Channel or Onnota Video Loi Apnaluk Hokoluke Punorbar Swagatam Janaisu. Asha Korisu Apnalukor Nishchoy Bhale Ase Aru Bortoman Eikeidin Mor Gatu Bhal Nai Apnaluke Nishchoy Mor Manujoni Chehratu Dekhi Gom Paise Mane Ki Hol Bihu Buli Kisuman Mitur Mane Ma Ghorole Hok Baido Bhonti Nekoi Mane Phuribole Joa Hol Aru Pani Tu Bodli Hol Mane Hehe Pani Laga Sordi Ka Beta Aru Mor Duita Mane Bhalkoi Pale আৰু পুৰা 4 দিন মান বহুত কষ্ট পোৱা হল আৰু পানী লাগিলে কেনেকুৱা হয় আপোনালোকে জানে আৰু কিছুমান বস্তু খায়ো হোৱা টেম্পাৰ তেনেকুৱা ধৰণৰ কথা পিছে মানে আজি মই ভিডিঅটো বনাইছো বিশেষ এটা দৰকাৰ মানে বিশেষ এটা দৰকাৰী কথা মানে মই প্ৰথমবাৰৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিব বিচাৰিছো ক্ষমাৰ কাৰণ মানে বহুত বেছি ডাঙৰ হয় আপোনালোকে চাই থাকক ভিডিঅটো তেতিয়া গম পাব আৰু বতৰটো ডাউৰিয়া মই এটা কলগছৰ তলত ৰৈ লৈছো আৰু বাগানত মানে কি হ'ল মই ৰাতিপুৱা উঠিলো কাম বন কৰিলো কৰি মেলি বিহুৰ আগতে পাটটো সিঙা হ'ল আৰু এতিয়া ছাবলৈ বুলি আহিলো পাটটো ওলাইছে নে নাই তাৰপা কি হ'ল মানে সকলোখিনি কথা কম মনত পেলাই পেলাই আপোনালোকে চাই থাকক কি হ'ল মানে মই অকণমান ভুল কৰিলো ভুলৰ কাৰণে মই আপোনালোকক ক্ষমা বিচাৰি এটা ভিডিঅ' বনাওঁ ছুটিকৈ বনাইছো ক্ষমাটো কি হ'ল মানে দুদিনমানৰ আগত এটা ভিডিঅ' বনাইছিলোঁ নীল আকাশ দা আহিছিলে হালকাঠনিলৈ আৰু মই ব্লগ ভিডিঅ' এটা ছুটিকৈ বনাইছিলোঁ তাতে মানে এষাৰ কথা ভুলকৈ ক'লোঁ দিনটো মানে কথাকেইষাৰ মানে ঠিকেই হৈ গ'ল কিন্তু পটককৈ মানে এটা ভুল লাগিলে কি হ'ল ক'ব লাগিছিলে স্মৃতি তৰ্পণ মই ক'লোঁ স্মৃতিপৰ্ণ সেই সাধাৰণ কথাষাৰ মোৰ জীৱনত মানে বহুত ডাঙৰ ভুল কৰা যেন লাগিছে কিয় ক'লোঁ জানেনে মই মানে তেনেকুৱা কিছুমান ভুল একেবাৰে নকৰোঁ আৰু তেনেকুৱা ভুল কৰাৰ মোৰ অভ্যাস নাই সেয়েহে সেই সাধাৰণ কথাটো স্মৃতি তৰ্পণ ক'ব লাগিছিলে মই স্মৃতি পৰ্ণ ক'লোঁ সেই সাধাৰণ কথাটো যাতে ডাঙৰ হৈ নাযায় মানে তাকে ভাবি মই ভিডিঅ'টো বনালোঁ যিসকলে চাই আছিলে তেওঁলোকেতো জানিছে ভুলকৈ কথাষাৰ কৈছে আৰু যেতিয়া 4 দিনমান হৈ গ'ল 4 দিন হ'ল যোৱাকালি মই গম পাইছোঁ যে কথাষাৰ ভুল হৈছিলে আৰু মই গমেই পোৱা নাই গম পালোঁ তাৰপৰা ভাবিলোঁ বেলেগ মানে ভিডিঅ' এটা দিয়াৰ আগত মই কথাষাৰ শুধৰণি জনাই ল'ব লাগিব মোৰ ছাবস্ক্ৰাইবাৰসকলক যাতে মানে ভুলকৈ একো ভাবি নাথাকে আৰু সেইখিনি সময়ত কি হ'ল মানে ছাইডৰ পৰা কিছুমান শব্দ আহি পৰে বিহুতলি বুলি ক'লে বিভিন্ন ধৰণৰ শব্দ আহি পৰিছে শিকানত তেতিয়া কি হ'ল ক'ব লাগিছিল কিবা এটা কৈ পালোঁ কিবা এটা মানে অসমীয়া ছোৱালী হৈ অসমীয়া যদি কথাষাৰ ক'ব নোৱাৰোঁ তেতিয়া মানে নিজকে বহুত বেছি বেয়া লাগে তাৰপৰা কি হ'ল সেয়েহে মই জীৱনত প্ৰথমবাৰৰ কাৰণে আপোনালোকক ক্ষমা বিচাৰি ভিডিঅ'টো বনালোঁ আপোনালোক 700 ছাবস্ক্ৰাইবাৰৰ ভিতৰত সকলোৱে যাতে মোক ক্ষমা কৰি দিয়ে জীৱনত প্ৰথমবাৰ ভুল কৰিলোঁ সেয়েহে মই আপোনালোকক ক্ষমা বিচাৰিছোঁ সকলোৱে যাতে নিজৰ ভণ্টি বা লগৰ সম্বন্ধীয়া তেনেকৈ ভাবি ক্ষমা কৰি দিয়ে তাৰপৰা কি হ'ল আজি ভিডিঅ'টো বনালোঁ মাত্ৰ ক্ষমা বিচাৰি তাৰে মাজত মানে মই এতিয়া যিহেতু টাইম নাই আৰু গাটো অসুস্থ হৈ আছে অসুস্থৰ কাৰণ আপোনালোকক নিশ্চয় জনাম চাই থাকক মানে মই এতিয়া ৰৈ লৈছোঁ এই বাগানত বাগান মানে বিহু আগত পাত ছিঙা মই পাতৰ কাম হওক পাত দিয়া হওক যিকোনো কামেই মানে মই ধান বনোৱাৰ পৰা আদি কৰি সকলো কাম মই কৰিব লাগে সেয়েহে মই এইবিলাক কাম কৰোঁ আপোনালোকে বেয়া পাইছে যদি নাজানো আৰু বাগানৰ মাজত মানে ভিডিঅ' কৰাৰ কাৰণে মানে ঘণ্টাক সময় পাইছোঁ খুব বেছি 15 মিনিট মানে বেটাক ঘৰত থৈ আহিলোঁ এতিয়া উমলি আছে সেয়েহে মই বাগানো চাবলৈ আহিলোঁ লগতে ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ আপোনালোকে বেয়া চাই নাপাব বাগানৰ মাজত ভিডিঅ' বনোৱাৰ কাৰণে তাৰপৰা সেয়াই মানে ব্লগটো বনালোঁ হালকাঠনি যোৱা নীল আকাশ দাৰ প্ৰগ্ৰেমক যিসকলে চাইছিলে তেওঁলোকে মন কৰিব মানে আৰু যিসকলে নাই চোৱা সেইসকলকো কৈছোঁ যদি আপোনালোকে চাব বিচাৰে মন কৰিবচোন স্মৃতি তৰ্পণৰ ঠাইত মই স্মৃতিপৰ্ণ ক'লোঁ আৰু বেয়াকৈ নাভাবিব আৰু জীৱনত আৰু এনেকুৱা ভুল নকৰোঁ আমি মানে ভুল নকৰা ছোৱালীয়ে মানে ভুল কৰিলে মানে বহুত বেছি বেয়া থাকে আৰু এটা কথা কওঁ মই মানে ৰাতিপুৱা শুই উঠিলোঁ কাম বন কৰিলোঁ যিহেতু গাটো অসুস্থ হৈ আছে তাৰপৰা কাম বন কৰিলোঁ থকা খুন্দাকৈ মানে ফুট চুট নোলোৱাকৈ এনেকৈ আহি দিলোঁ ল'ৰাৰ লগত টাইম মাত্ৰ 15 মিনিট সময় পাইছোঁ সেয়েহে মানে ভিডিঅ' ফুট চুট নোলোৱাকৈ ধৰি লওক এনেকৈ বনালোঁ এয়াও এটা কথা আছে কিছুমানে কমেণ্ট কৰিব ফুটটো নোলোৱাকৈ তুমি কি দেখাব বিচাৰিলা মানে বিভিন্ন ধৰণৰ খেলি মেলি হৈ থকা দেখা পাওঁ আজিকালি মানে ছ'চিয়েল মিডিয়াত বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ ঘটনা কিবা কিবি এনিটাইম মানে চাই থকা হয়
তাৰপৰা কি হ'ল এতিয়া মানে বৰষুণ দি আছে আৰু মই কলগছৰ তলত ৰৈ লৈছোঁ, এটোপাল দুটোপাল পৰিছে আৰু, কমেণ্ট নকৰিব আৰু, এনেও মানে আপোনাৰ গাটো ঠিক নাই আৰু মানে বৰষুণত তিতিছে তেনেকুৱা কমেণ্ট নকৰিব, মানে কিছুমান ভাল কমেণ্ট কৰিলে ভাল লাগে, যি কমেণ্টেই নকৰক কিন্তু ভালকৈ কৰিব, মই উত্তৰ দিবলৈ চেষ্টা কৰিম আৰু ভাল কৰি যাবলৈ চেষ্টা কৰিম। আপোনালোকে সাহস দিব লাগিব, লাইক কৰিব লাগিব, তেতিয়াহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে নকৰে সেইটো মই নাজানো, যিটো বস্তু পাম লাহেকৈ এদিন হ'লেও পাম, মানে জোৰ জবৰদস্তি কাকো মানে কৰিবলৈ নাযাওঁ। মোৰ নিজৰ চেনেলত নিজে যিটো মানে দেখুৱাব পাৰোঁ, ভাল কাম হওক, যিকোনো ঠাই হওক, মানে সেইবিলাকে দেখাই আছোঁ, আপোনালোকে মৰম দি যাব। এই বছৰত মানে বহুতখিনি কাম কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিছোঁ চাব। এতিয়া মই চাবোন বনাইছিলোঁ, দুটা ভিডিঅ' আপোনালোকৰ কাৰণে দি থৈছোঁ, বহুত বেছি মৰমো দিছে। আমি চাবোন কেনেকৈ বনায় তাকে নাজানিছিলোঁ নহয় জানো, কিছুমানে জানে ধৰি লওক, মই নাজানিছিলোঁ বিশেষকৈ, জনা মানে আজি দুমাহমান হৈছে চাবোনটো কেনেকৈ বনায় কি কথা, যেতিয়া মোবাইলটো ল'লোঁ তেতিয়াৰ পৰা মানে বহুতখিনি কথা জানিলোঁ, সেয়েহে এতিয়া মই চাবোনৰ মানে ভিডিঅ' এটা চালোঁ, ভাইৰেল হৈছিলে মানে এগৰাকী ছোৱালী ভজু ছাফ্ৰাই হৈছিলে নেকি, তাৰপিছত সেই ছোৱালীগৰাকীৰ মানে ভিডিঅ'টো চাই মাত্ৰ দুবাৰমান চালোঁ, তাৰপৰা অনলাইনত যিহেতু বস্তুখিনি অৰ্ডাৰ কৰিব লাগে, অৰ্ডাৰ কৰি মেলি মানে লৈ ল'লোঁ আৰু প্ৰথমবাৰৰ কাৰণে এপিচ বনাই চাইছিলোঁ, ভালেই হ'ল। তাৰপিছত এতিয়া বৰ্তমান আজিলৈকে প্ৰায় 30 পিচ মানে বনোৱা হ'ল, 30। তাৰপিছত বনাই থৈ দিলে মানে অলপ প্ৰব্লেম হৈ যায়, মানে পইচাটো সোমাই থাকে যিহেতু, কিছুমানক ব্যৱহাৰ কৰিবৰ কাৰণে দিলোঁ, তাৰপৰা ওচৰৰ মানে দুগৰাকীয়েহে ব্যৱহাৰ কৰিছেগৈ এতিয়ালৈকে, মানে ভালেই পাইছোঁ বুলি কৈছে, আৰু বৰ্তমান ময়ো মানে ব্যৱহাৰ কৰি আছোঁ, মোৰ ল'ৰাটোৱে গা ধুৱে, তাৰপিছত ঘৰৰ মানুহে সকলোৱে ধুৱে, ভালেই পাইছে, কোনো কেমিকেল নথকাকৈ বনাইছোঁ। এনেকুৱাই ভাল ভাল কিছুমান মানে মোৰ কৰিবলগীয়া কাম আপোনালোকক যি যি কৰিছোঁ সকলোবোৰ দেখাই যাম, চাই থাকিব, মৰম আশীৰ্বাদ কৰিব। মানে ভাল যদি কৰিব নোৱাৰে যিকোনো ব্যক্তিয়ে, বেয়া কৰিব নালাগে, তাৰমানে মই সেইটো কৈছোঁ, মোৰ যিটো মনত চলি আছে সেইটো কথা কৈছোঁ, কিয়নো কিছুমান সৰু সৰু কথাই মানে এগৰাকী মহিলাক হওক, ছোৱালীক হওক, যিকোনো ব্যক্তিক হওক, ডাঙৰকৈ মানে ভাইৰেল কৰিব বিচৰাৰ আগত যিকোনো কথাৰ কথা কৈছোঁ আৰু আপোনালোকে বুজিবলৈ চেষ্টা কৰক, যিহেতু আজিকালি ছ'চিয়েল মিডিয়াত বহুত মানে বেছি কিবাকিবি চাই থাকিবলৈ পাইছোঁ, সেইকাৰণে মনটো বহুত বেছি বেয়া লাগে, কাৰোবাৰ বোৱাৰী পলাইছে, কোনোবা ক'ৰবাত ধৰ্ষণ হৈছে, তেনেকুৱা ধৰণৰ মানে কোনোবাই কাৰোবাক গায়কক মানে অপমান কৰিছে ষ্টেজত, তেনেকুৱা মানে কথাবিলাক একেবাৰে ভালেই নালাগে, তাৰপিছত তেনেকুৱা কথাবিলাক মানে একেবাৰে ভাল নালাগে আৰু তেনেকুৱা কৰিবলৈ নিবিচাৰিব। যিকোনো ব্যক্তিৰ কথা আশা কওঁতে অকণমান ভাবি চাব, কিয়নো নিজৰ জীৱনটো নিজেই সকলোৱে কাম কৰি নিজৰ জীৱন আগুৱাই গৈছে, বহুত বেছি ভাল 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 কাম কৰি দেখুৱাইছে, আপোনালোকে সেইবিলাকহে চাবলৈ চেষ্টা কৰিব, যিবিলাক মানে ভাল কাম কৰিছে তাৰ বিষয়ে আলোচনা কৰিব, শুনি ভাল লাগিব, চাই ভাল লাগিব, বা কাৰোবাৰ আগত কৈ ভাল লাগিব। আজি মোৰ মনৰ বহুত কেইষাৰ কথা ক'লোঁ, আপোনালোকে মানে কওঁ, এতিয়া 700 ছাবস্ক্ৰাইব হৈ গ'ল খুব কম দিনতে, মানে বিহুকেইদিনত মাত্ৰ 150 ছাবস্ক্ৰাইবাৰ হৈ আছিলে, এতিয়া কি ভাল পাইছে কি বেয়া পাইছে মই নাজানো, ছাবস্ক্ৰাইব আজি যিটো ভিডিঅ' বনাইছোঁ 700 কমপ্লিট হৈ গ'ল, আৰু যিসকলে কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ দিছোঁ মোৰ ফালৰ পৰা, আপোনালোকে এনেকৈ আশীৰ্বাদ কৰিব, মৰম দি যাব, তেতিয়া মই ভাল কাম কৰিবলৈ কৰিম আৰু আপোনালোকক দেখুৱাই থাকিম। কি ক'ম আৰু, ইমানে ক'লোঁ, আজি বতৰটো ডাৱৰীয়া, দিনটোলৈ ডাৱৰীয়া, বাগান চালোঁ, পাতটো ওলাইছে আৰু ল'ৰাটো থৈ আহিলোঁ 15 মিনিটৰ কাৰণে, মানে থৈ আহিলোঁ, আমনি কৰিব এতিয়া, তাৰপৰা কি হ'ল, বহুতখিনি কথা ক'লোঁ, আপোনালোকে বেয়া চেয়া নাপাব, মনত ভাবি থকা কথাটো কৰিলোঁ আৰু যিটো ভুল কৰিলোঁ মানে তেনেকুৱা ভুল নকৰোঁ যে, সেইকাৰণে মানে মনটো ভাল লাগি নাছিলে, সেয়েহে মানে ভিডিঅ'টো আজি বেলেগ এটা ভিডিঅ' বনোৱাৰ আগত এই ভিডিঅ'টো বনালোঁ, আপোনালোকে চাব, বুজিবলৈ চেষ্টা কৰিব। তাৰপিছত মানুহজনী চেহেৰাটো দেখিছে একেবাৰে চকুটোকো সোমাই গ'ল, মানে ষ্টাইল কিবাকিবি ভাল কৰিবলৈ মন যোৱা নাই, যিহেতু যদি মনটো ভাল লাগি নাথাকে যিকোনো কাম এটা কৰিবলৈ একেবাৰে মন নাযায়, মানে ঘৰৰ ভাত বনোৱা, কাঁহী বাতি ধোৱা, ধৰি লওক ল'ৰা কাপোৰ কানি ধোৱা, এইবিলাকতো নকৰিলে নহ'ব, সেইবিলাক মানে কৰি আছোঁ, যিটো মানে আপোনালোকৰ কাৰণে ভাল এটা দিব লাগে সেইটো কৰিব পৰা নাই, ভাল হ'ম আৰু আপোনালোকক দিবলৈ চেষ্টা কৰিম, কিন্তু ভাল হোৱাৰ আশা অকণমান কম দেখিছোঁ, পটককৈ মানে ভিডিঅ' দিব নোৱাৰিম নি,
কিয় কলো জানেনে কই দিও আপোনালোকক কি হল মানে আজি ছমাহমানৰ আগৰে পৰা কঁকালটো বিষ হৈ আছিলে কঁকালৰ বিষ আৰু ভৰি বিষ হয় তাৰপৰা কি হল ভৰি বিষ হয় কঁকাল বিষ হয় নিজে নিজে ভাল হৈ যায় কিন্তু আজি মানে গধুৰ বস্তু দাঙিব পৰা নাই পানী এটিং দাঙি মানে এই ঠাইৰ পৰা ধৰি লওক অকণমান দূৰলৈ ঠিক তেনেকুৱা উদাহৰণ এটা দিছোঁ তেনেকৈ মানে নিব পৰা নাই আৰু কি ক'ম ল'ৰাটো 12 কেজি ওজন আনকালে মানে আগতে দাঙি লৈ ফুৰোঁ আৰু দাঙি লৈ মানে ভিডিঅ' বনাওঁ বহুত কাম কৰোঁ ল'ৰা বুবুচা দাঙি বা কিবা কিবি কৰি পাত দিবলৈ যাওঁ তেনেকুৱা ভিডিঅ' এইটো চেনেলত দি থোৱা আছে ঠিক তেনেকুৱাখিনি কাম কৰিবলৈ মানে একেবাৰে জোৰ পোৱা নাই গাটো আৰু জোৰ পোৱা নাইতো দূৰৰ কথা বেছি জোৰকৈ কথা ক'ব পৰা নাই মানে এইখিনিতে দেখুৱাই দিছোঁ আপোনালোকক এইখিনিত বিষ হৈছে আৰু এইখিনিত বিষ হ'লে কি হয় মোৰ মানে মনতে বহুত ডাঙৰ এটা চিন্তা হয় তেনেকুৱাখিনিত বিষ হ'লে মানে কিবা ডাঙৰ বেমাৰ এটা হৈছে নেকি মানে তেনেকুৱা ভাৱ হৈ থাকে কি হ'ব কি নহ'ব এনেকুৱা হৈ আছে কথাষাৰ আপোনালোকক জনাই দিছোঁ যদি কিবা বেয়াও হয় বা ভালো হয় আপোনালোকে জানি থাকিব মই যেতিয়ালৈকে মানে জোৰ পাওঁ দেহত আপোনালোকক সকলোখিনি সঁচা তথ্য সঁচা কথা উত্তৰ আপোনালোকক দি যাবলৈ চেষ্টা কৰিম মাত্ৰ বেয়াকৈ কমেণ্ট নকৰিব বেয়া একো নক'ব যি মানে যিটো মোৰ মনত চলি আছে সেইটো আপোনালোকক কৈছোঁ এই ভিডিঅ'টো বনাইছোঁ মই ভিউ বা ছাবস্ক্রাইব পাবৰ কাৰণে নহয় যিটো সঁচা সত্য সেইটোৱে বনাইছোঁ আপোনালোকে কথাখিনি বুজিছে যদি ভাল পাইছোঁ মই আৰু বুজিবলৈ চেষ্টা কৰিব এনেকুৱা মানুহ আছে পৃথিৱীত 100 ভাগৰ 90 ভাগ মানে বেয়া মানুহ আছে তাৰে 10 ভাগ ভাল সকলোকে কোৱা নাই কিন্তু 90 ভাগে কথা কিছুমান ক'বলৈ ভয় নকৰে আৰু অলপো মনত মানে বেয়া নাপায় আৰু ক'ব লাগে কয় ঠিক তেনেকৈ যাতে মোৰ 700 ছাবস্ক্রাইবাৰৰ ভিতৰত এটাও যাতে তেনেকুৱা কথা নকয় ঠিক আছে আজি বহুতখিনি কথা কৈ দিলোঁ মনটো বহুত বেছি ভাল নহয় আৰু পাতটো ছিঙিবলৈ হৈ আছে পাতটো খুব ধুনীয়াকৈ ওলাই আছে এতিয়া মই গৈ থাকোঁ বৰষুণটো এৰিলে 15 মিনিটে ভিডিঅ'টো হ'ব আৰু 15 মিনিটত মই কিমানখিনি পাৰিলোঁ দেখালোঁ এয়া পাতটো ধুনীয়াকৈ ওলাই আছে দেখিছে এতিয়া এই পাতখিনি ছিঙিবলৈ মই মানুহ বিচাৰি যাব লাগিব মই নিজে উলিয়াই নি মানে গাড়ীত দিয়াটোহে পাৰোঁ পাতটো ছিঙি মানে দিনটো থাকিব নোৱাৰোঁ যিহেতু ল'ৰা চাবলৈ মানুহ নাই ছিঙিব জানো মানে আজি 2 বছৰ হৈছে পাতটো ছিঙিবলৈ শিকালে বাইদেউ এগৰাকীয়ে চ' ছিঙিব জানো আৰু দিনটো ছিঙি থাকিলে 3 দিনলৈ উঠিব নোৱাৰোঁ তেনেকুৱা এটা হয় তাৰপৰা কি ক'ম ইমানেই ক'লোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটি কৰিব তাৰপিছত কি হ'ল যিমান পাৰে যি বুজিলে কিবা যদি নুবুজিলে কমেণ্ট কৰি নিশ্চয় জনাব বুলি আশা কৰিলোঁ আজিলৈ ধন্যবাদ দিছোঁ পুনৰ নতুন এটি ভিডিঅ'লৈ যদি ভালে কুশলে থাকোঁ আপোনালোক সকলোকে লগ পাম ধন্যবাদ